Welcome back to my channel. Hope apnaloke hokoli bhale ase. Aru aji moi goi asu solar system logabo karone. Mane solar energy kit. Tara etu tinta bulb ase aru apnar eta charging point ase. To moi mur framot logamaru. To that new lighter bill lag ahat ke jete ami solar system er te kapsol den lighter bill to nahi boy. To first to kom hobo a one time investment. So I hope moi ki dore lagao. Itu hoy sir apan ke dekha pai ase guys itu whole solar system yes to mo itu logabo bisarisu ya mur framot tinta yat bulb dia goise dekha pai ase apan loge tinta ase yat apnar warranty card bilako ase to itu bol mo rakhilo warranty card to he aru yat charging system ase ta and itu hol apnar solar system ini lima jahi suhu mur farm house wat itu ya sau bud tino hise ekma mano hise sabu pahana karena mau kemana sih kan tetar karena ya wow dhanu hole no ini mana apna solar system hoy apna light center iman mana ini nah ya rone kali mau apna hikarim kene kesalabo lagi mau ebar mur bagan tuh saya ho oh, mur gas bilang dangar hise. Oh, wow. Ini kami stok terakhir itu ada hal kayak ro next year room boli. Aro karena mati ini kota satu. Dah tamul tuh warna ini ki. Ya, mai aja tamul dikini ruai sih aja. Kuru kuru nih kita. Hoise no? Ekatami nih se karena koi se kau boleh mana tamul aja bilang koi se ar ekatami sih hua nai oh kisman tamul miss koi se oh amar ghor jika ada rusuh sab koi se kintu itu koi se no itu berapa juta pada sini ekat dunia koi se ebar kami habisu ene apunar ene kat tamul kini le apunar 20 taka keloy 20 taka 25 taka keloy tuh tat kami jadi tamuli loi kini lop lop kosto kori kene kori le automatically itu ahi jabo mane khoros tu kom hoy so itu wow amar data hak no itu tu bhangi gol no man dangor hoisil bapre yar apuni ki itu dia di khane dia ene ki itu amar ekhini wow omita ki dhuniya ka lagise no nice sama pare Omita Goss amar tiklu mood ke I think mood ke labu khas sebisi nai tapi man dunia ke saya itu bahut kini ame amar coaster follow deh kini kuriu pare sih kot til belai sih he kini aro itu rumor farm hoy horu farm aset he kini ketiya samar itu saya deh kayak sok mana kok eh amar Goss lah alaman growth hoy sih kini nimu hoy sih kini apa নিমু ধরা নাই নিমু ধরা নাই ন আপুনি এই মই যোনটো আজি অখত ন এই কলগছ ইয়াত লগাইছে তাই মেষ্টেঙ এইটো আপুনি মই যোনটো আপোনাৰ মেডিসিন দিছিল ন এই মেডিসিন দি দিবচোন মেষ্টেঙটো ইমান ডাঙৰ ডাঙৰ গছ হৈছে মাটি ট্ৰুৱা আৰু মানে টাপটো বহুত ডিফাৰেণ্ট আছে মানে কব গলে ধুনীয়া হৈ আছে এইখিনি গ্ৰোথটো ভালে হৈছে এবাৰ ইয়াতো দি দিবচোন ভালকে ইয়াত পোক লাগিছে মানে এইটো মাটিটো একবাৰ ৰুকি ফেলাই itu di dibo moduri ame hoy na itu local hoy ebilak to kol gos te se khini khinit itu ki kola hoy gose khini beshi rode di jodi sake itu yat ekhini amar gute ekhini mati he ho waloi ke ase apnar moy জুম কৰি চাই দেখা নাপাও এই দেখা নাপাও 17 বিঘা আছে এখিনি আপোনাৰ টোটেল মানে গোটে ফিছাৰি ফাৰ্মো আছে এই সাইডত মাঝে মাঝে কলগছ ৰুই দিছে দেখা মই কলগছ ৰুৱা নাই দা এইবিলাক সব দি দিব হা সেইকাৰণে গ্ৰোথ হোৱা নাই আপুনি এইটো দিয়াই নাই মেডিচিনটো দি দিব পোকে মৰাটো
এখিনি গুটে লাগিছে এবিলা গুটে লাগিছে খাইছে এখিনি এই দিলে অটোমেটিকলি ভাল হৈ যাব এবাৰ দিলে হৈ যাব এটো কৰনাস ওয়াও এইটো আমাৰ গুটেখিনি কলগাছ লগোৱা হৈছে মই কিন্তু এটো কলগাছ লগোৱা সম্ভৱ নাছিল ধান হৈ আছে তাৰা ইয়ে এবার আমার তিনটা খেতি করেছে ওয়ালৈকে মানে দেখাব নর বহুত দূর দূর আছে এখানে সো হেটু মায়া না ও কঠালর গছ আনিছিল মায়া কি হল এটু ডাঙর হল হ্যাঁ আর ওটা ডাঙর কি আনিছিল যে কি হল ও হে কঠাল গাছ ও না হেটু বাসা না বাসা না এই ফুলটো বাসছিল মাটি আনা নাই যে লগত মো কইছিল মাটি আনি ফুলাইছিল আর এইখিনি আমার ধান খেতি মান ধুনীয়াকে হয়ে আছে আর এইখিনিত সব আমার এবার মানে সব গছে লগোৱা গৈছে তেজপাতৰ পৰা লৈ পর্যন্ত বহুতখিনি গোটেইখিনি গছে লোৱা আছে যাতে আমি কিনি কিনে খাব লগা নহয় ধান এইটো আমার ধান হৈছে আৰু নেক্সট মান্থলৈকেতো হৈ যাব পুৰা ন আৰু আছে আছে এইখিনিত আৰু এবাৰ এইটো চাইডত বয়লাৰৰ ফাৰ্ম খুলিম এইটো চাইডত এইখিনিত মানে পুরানা ভিডিও যদি চাইছে তেনে হলে ইয়াত দেখা পাব এইটো ফুলগছ কিমান সৰু আছিল এইটো রক্ত জবা ফুলৰ তো হে আর এইটো আকু হল ন এইটো আকু হল এই সেগুনৰ ন এইটো সেগুনৰ গছ কাটিছিল আমি এবাৰ কিন্তু এইটো নিজে নিজে আকু হৈ গল ইয়াত মোবাইল চার্জ করা বেলেগৰ হয় এই ঘঞ্চি খেতি অসমীয়াত কি কয় এইটো ঘঞ্চি বাৰী নে কি কয় ঘঞ্চি বাৰী কয় এইটো এটা আমাৰ এইটো খেতি কৰা গৈছে আৰু এতিয়া সেল কৰিম আৰু এইদৰে ঘঞ্চিৰ মানে ঘৰ বনোৱা যায় এইদৰে চাওক এইটো আমাৰ হ'ল বিল আৰু সেই ৱাহ চৰি সৌৱা হ'ল আমাৰ খেতি আৰু সেইটো চাইডেও আপোনাৰ খেতি আছে মই ধৰিব নোৱাৰোঁ মানে কিমানখিনি আছে মানে আছে আৰু মানে এইটো আপোনাৰ কি কম কিমান বিঘা মানে 17 বিঘা অলৰেডি গৈছোঁ ইয়াত মাছ এইটো চাব পাৰে আমাৰ আৰু এটা খেতি হয় এইটো ৰঞ্জিত খেতি ন দাদা এইটো আমাৰ এইটো ৰঞ্জিত খেতি আছে এইটো আমাৰ এইখিনি ৰঙা ধান বুলি কয় লাল ধান এইও ভালকৈ আছে চব ওলাইছে আৰু আৰু একমাহ ন একমাহ পিছত আৰু এইটো হৈ যাব কাটা হ'ব আৰু তাৰপিছতে আছে মাছ বহুত আছে মাছ এইটো হ'ল মোৰ নতুন ফিচাৰী হয় ফিচাৰী ফাৰ্ম চ' এইখিনিত বাৰু ভালকৈ ফিচিং দিয়া হোৱা নাই কাৰণ আমাৰ বহুতখিনি অলপ সুবিধা হৈছিল মানে টাইমটো অলপ গুচি গৈছিল কাৰণে আৰু এইবাৰ ডিচেম্বৰৰ পৰা আকৌ ষ্টাৰ্ট কৰিম এইবিলাক কামবিলাক কাম পানীবিলাক শুকাই কিনে এতিয়া মাছ ওলাই কিনে চ' কিমানখিনি মাছৰ বৃদ্ধি হৈছে চাব লাগিব আৰু এইখিনি আমাৰ ধান খেতি আকৌ এতিয়া আমাৰ এইখিনি বৰ্তমান খেতিয়ে খেতি কৰা হৈছে এইখিনি আমাৰ ইয়াত এইটো মোৰ নিউ ফিচাৰী হয় মানে ফিচাৰী ফাৰ্ম ফুৰিছোঁ তো আপোনালোকৰ এইটো জহা খেতি এইখিনি বহুত কষ্ট মানে আপোনাৰ যেতিয়া আমাৰ ৰোদ যেতিয়া পোহৰ ৰোদ দিছিল মানে প্ৰায় মানুহে খেতি কৰিব পৰা নাছিল কিন্তু আমি অকল এইটো এৰিয়াৰ গোটেই আমাৰ খেতি হৈ আছে বিকজ আমি বহুতখিনি ইনভেষ্টমেণ্ট কৰা গৈছে পানীৰ ক্ষেত্ৰত পানীৰ যোগান ধৰি আছিলোঁ ডেট টাইমে আমাৰ এইখিনি সফল কৰিব পাৰিছোঁ কাৰণ মানে এবাৰ ইমান গৰম আচৰিত গৰম পৰিছে মানে পানীবিলাক যিমান দিওঁ শুকাই যায় তো বহুতখিনি পানী তাৰমানে ইনভেষ্টমেণ্ট কৰা গৈছে তো সেইকাৰণে এইখিনি ধুনীয়া ধান হ'বলৈ সক্ষম হ'ল চ' ইয়াত ক্ৰেডিটটো আমাৰ কৃষ্ণদাক দি দিছোঁ এইখিনিক কাৰণ কৃষ্ণদাই বহুতখিনি কৰিছে এইখিনি কৃষ্ণদাৰ কাৰণে এইখিনি সফল হ'ব পাৰিছে নহ'লেহেঁতেন এইটো আমাৰ ঘঞ্চি বাৰীৰ খেতি কয় ইয়াত এইদৰে আমাৰ ইয়াত এইদৰে মানুহে ঘৰ বনায় মাটিৰ ঘৰ আৰু আপোনাৰ বেৰা চেৰা দিয়ে ইয়াক কয় ঘঞ্চি বাৰীৰ খেতি এইখিনি ঘঞ্চি বাৰীৰ খেতি হয় তো এইটো হ'ল তিল এইটো হ'ল আমাৰ তিলৰ খেতি এইটো চাইডে এইখিনি ন এইটো চাওক
এইটো হৰু গুটি এখন গুটিখিনি এৰিয়াখিনি আমাৰ তিল খেতিখিনি ভৰা আছে আৰু আৰু কি খেতি দেখাম আৰু দেখি বলে আৰু বহুত খেতি দেখালো আৰু আপোন সকলে বৰ যতি নহয় কিন দেখা পায় এখিনি যিখিনি হৈকম সেখিনি কৰিব লাগিয়া ভালকে চাই চাই আহিবা হা তিল আছে যে তো ইয়াত গুটিখিনি তিল দিয়া আছে আমাৰ তো হে আৰু লাহে লাহে আমি তিলো খাব পাৰিম আৰু বেছিও পাৰিম খাব পাৰিম এইখিনি আমাৰ আকৌ এইখিনি গোটেই এৰিয়া আমাৰে হয় এইখিনি চাওক ডাঙৰ ডাঙৰ গছ চ' এইখিনি গোটেই এৰিয়া আমাৰ হয় চাওক কি ধুনীয়া প্লেচ এটা ধুনীয়া চাই বহুত ধুনীয়া লাগে এইখিনি চাই মেলি তো এই গোটেই এৰিয়াটো আমাৰ হয় গোটেই গাইজ আজি মোৰ ভিডিঅ'টো কেনেকুৱা লাগিছে কওক যদি আপোনালোকে সঁচাকৈ ভাল লাগিছে প্লিজ লাইক এণ্ড শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব কাৰণ মই এইখিনি কৰিবলৈ কাৰণে বহুতখিনি কষ্ট কৰিছোঁ দিনে ৰাতি কষ্টৰ ফলত এইখিনি আমাৰ খেতিৰ পৰা লৈ এইখিনি ফাৰ্ম গোটেইখিনি মানে সক্ষম হ'বলৈ মই ভাবিছোঁ মই সক্ষম হ'ম বুলি কিনে আৰু সক্ষম হৈছোঁ চ' এইদৰে কৰি যাম আৰু নেক্সট ইয়াৰ য়ানি কি 2022ত আৰু নিউ প্ৰজেক্ট আপোনালোকে দেখাই আছোঁ আৰু বিজনেছ কিদৰে কৰে কিছুমানে কম খৰচত কিদৰে ভালকৈ উৎপাদন কৰিব পাৰে সেইবিলাকো মই দেখাই আছোঁ আপোনালোকক অকল আপোনালোকৰ কাৰণে আপোনালোকে সেই টিপছবিলাক ল'লে আপোনালোকৰ কাৰণেও ভাল হ'ব চ' এতিয়া মই নেক্সট ইয়াৰ নিউ মোৰ বিগ প্ৰজেক্ট আহি আছে সেই বিগ প্ৰজেক্টত মানে কি কৰোঁ এতিয়া মই এতিয়া নকওঁ তেতিয়া হ'ব তেতিয়া আপোনালোকে নিজে নিশ্চয় গম পাব মোৰ ব্লগছটো চাবলৈ নাপাহৰিব বাই বাই।